দীপাবলির আকাশ পোহরাবলৈ এতিয়া ব্যস্ত হৈ পৰিছে নলবাৰীৰ মা আইকন আতজবাজি ভাণ্ডাৰ। আৰু এই মুহূৰ্তত উপস্থিত আছো নলবাৰীৰ বাহাজানীত, আৰু নিজ বাহাজানীত দেখিবলৈ পোৱা গৈছে দিনে নিশা এতিয়া যি থলুৱা আতজবাজি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে ইয়াৰ যি আচলতে যথেষ্ট লোক। আৰু এই মুহূৰ্তত সহযোগে পৰিৱেশ কৰি হ'ব যিটো পোহৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে। পোহৰ উৎসৱলৈ এতিয়া কেইটামান দিন বাকী থকা সময়ছতে বিভিন্ন ধৰণৰ আচলতে ইয়াত আতজবাজি উপলব্ধ হোৱা পৰিলক্ষিত হৈছে। সহযোগে যদি সম্ভৱ হয় দেখুৱাব যিহেতু বৰ্তমান সময়ত আচলতে চৰ্চাত থকা ট্ৰেডিং কাণ্ডত চৰ্চাত থকা বিশাল দীপাংকৰো এইবুলি ইয়াত উপলব্ধ আছে। আৰু বিশাল আৰু দীপাংকৰক লৈ আচলতে বিভিন্ন ধৰণৰ আতজবাজি ইয়াত তৈয়াৰ কৰিছে। আৰু অন্যহাতে যদি ক'বলৈ যায় ৰাছিয়াৰ নামত ইয়াত আতজবাজি আছে, অন্যহাতে একলব্য আৰু বিভিন্ন ধৰণৰ আচলতে বিভিন্ন নামকৰণেৰে এইবুলি আতজবাজি তৈয়াৰ কৰিছে এই উদ্যোগটোত। আৰু আমি কথা পাতিম তাৰ পূৰ্বে দেখুৱাব বিচাৰিছো যিহেতু এই আচলতে থলুৱা আতজবাজি উদ্যোগটোত আচলতে বিভিন্ন কেইবাটাও প্ৰকাৰৰ যিহেতু আতজবাজি তৈয়াৰ কৰা হৈছে। সমান্তৰালভাৱে যদিও ক'বলৈ যাওঁ প্ৰায় বিগত কেইবাটা দিন ধৰি দিনে নিশাই আচলতে 10-15 জনকৈ কৰ্মচাৰী ইয়াত বৰ্তমান সময়ত জড়িত হৈ থকা দেখিবলৈ পোৱা গৈছে। মোৰ সহযোগে সামগ্ৰিক দৃশ্যসমূহ দেখুৱাব আৰু কথা পাতিবলৈ চেষ্টা কৰিম। দাদা আপোনাৰ ওচৰলৈ আহিছো, যথেষ্ট ব্যস্ত দেখিবলৈ পোৱা গৈছে এইবুলি বিভিন্ন আচলতে নামাকৰণে আপোনালোকে আতজবাজি তৈয়াৰ কৰিছে। বিশাল দেখিবলৈ পোৱা গৈছে, দীপাংকৰ দেখিবলৈ পোৱা গৈছে, একালব্য ৰাছিয়া একেদৰে আৰু কি কি উপলব্ধ আছে আৰু ইয়াৰ পৰা কেনেধৰণৰ মানে দেখা হ'ব আকাশত? আপোনাৰ বিশাল দীপাংকৰ চুমি তাৰপিছত তাৰ্কিক বৰাও কৰা গৈছে, আৰু লগতে আপোনাৰ ইজৰাইল আছে, আৰু আপোনাৰ কলগছ, তাৰপিছত গছ বোম আছে, পেঞ্চিল বোম আছে, চক্ৰী আছে, চট আছে, বহুত ধৰণৰ দীপাৱলী যিখিনি লাগে আৰু সকলো প্ৰস্তুত কৰা হৈ গৈছে। বিশাল দীপাংকৰ দাম কেনেকুৱা? বিশাল দীপাংকৰত বৰ্তমান 1500 চলি আছে হ'লচেল ৰেট আমাৰ ইয়াত। আৰু দীপাংকৰত একে চলি আছে, চুমি বৰা আহি আছে 1200। চুমি বৰা 1200, 1200 টকাত উপলব্ধ হ'ব চুমি বৰা হৈছে কিছুমানৰ বেছিও হৈছে সেনেকৈ আৰু বৰ্তমান ব্যস্ত হৈ পৰিছে, খুব ব্যস্ত হৈ আছে। আপোনাৰ ওচৰলৈ আহিছো, ব্যস্ততা কেনেকুৱা? ব্যস্ততা বহুতে আমাৰ। কিমান দিন মান আপোনালোকে ইয়াত কাম কৰি? আমি এতিয়া 2 মাহ ধৰি কাম কৰি আছো। আমাৰ 2 মাহ ধৰি কাম কৰি কিমান জনমান কৰ্মচাৰী? আমি 20টামান মানে কৰি আছো। আৰু বিভিন্ন নানা ৰঙী আলো আপোনালোকে ইয়াত আতজবাজি তৈয়াৰ কৰিছে? কৰিছো। আপোনাৰ ওচৰত অকণমান আৰু এটা কথা জানিবলৈ আহিম, এই কেতিয়াৰ পৰা আচলতে এই কেন্দ্ৰত আতজবাজি কাৰখানাটো চলি আছে? এইটো সঠিককৈ আমি ক'ব নোৱাৰিম, কিন্তু 1 বছৰ পাৰ হৈ গৈছে। 1 বছৰ পাৰ হৈছে, বংশানুক্ৰমিক হৈ চলি আহি আছে। নিশ্চিতভাৱে ধন্যবাদ জনাইছো আৰু সহযোগে দেখাব। আৰু মই উল্লেখ কৰিছো যে এইবেলি আচলতে বিভিন্ন ধৰণৰ ইয়াত আতজবাজি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে আৰু যথেষ্ট গ্ৰাহকো এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। অন্যহাতে কেইবাগৰাকী যিটো কৰ্মচাৰী আছে মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ আহিছো দাদা, কেতিয়াৰ পৰা ইয়াত ব্যস্ত হৈ আছে? আমি ধৰক এমাহৰ আগৰ পৰা আমি ইয়াত ব্যস্ত হৈ আছো। কি কি আপোনালোকে আতজবাজি বনাইছে? আমি কলগছ বনাইছো, চট বনাইছো, ফুলজাৰি আছে, ফুলজাৰি আছে, এটা বিভিন্ন ধৰণৰ আছে, বিভিন্ন ধৰণৰ আছে। আমাৰ বহু ধৰণৰ কাৰিকৰ আছে, ভাগে ভাগে সকলোৱে এইবোৰ তৈয়াৰ কৰিছে দীপাৱলীৰ কাৰণে। ধন্যবাদ জনাইছো, উল্লেখ কৰিব বিচাৰিছো আৰু ক'ব বিচাৰিম যিটো পোহৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীৰ আকাশত আচলতে অন্ধকাৰচূন্ন আকাশ পোহৰাবলৈ আচলতে এইসমূহ আতজবাজি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। আৰু উল্লেখ কৰিছো যিহেতু বৰ্তমান সময়ছোৱাত চৰ্চাত আছে দীপাংকৰ বিশাল ট্ৰেডিং কাণ্ডক লৈ, দীপাংকৰ বিশালক দেখিবলৈ পোৱা গৈছে এইবুলি আতজবাজিৰ ৰূপত। আৰু মই কথা পাতিম তাৰ যথেষ্ট আচলতে ইয়াৰ গ্ৰাহকো আহিছে। মই আপোনাৰ ওচৰলৈ আহিছো, ক'ৰ পৰা আহিছে? আমি পাইকাৰগুচিৰ পৰা আহিছো, আতজবাজি ল'ব আহিছে। নিশ্চয় নতুন নতুন আতজবাজি দেখিবলৈ পোৱা গৈছে, কেনেকুৱা? আচলতে সকলো ৰাইজকে ইয়াৰ জৰিয়তে জনাব বিচাৰিছো ইয়াতে যিটো কাৰবাৰ চলিছে এইটো উদ্যোগত মা আইকন আতজবাজি উদ্যোগ সঁচাকৈ আচৰিত। আৰু কৰ্মচাৰীবিলাকে এইটো দীপাৱলীৰ কাৰণে ইমান দিনে বহুত কষ্ট কৰি ধুনীয়া থলুৱাভাৱে আতজবাজি নিৰ্মাণ কৰিছে আৰু আমি প্ৰতি বছৰে আহোঁ, খুব ভাল। বজাৰৰ যিবিলাক আমি আতজবাজি আচলতে ব্যৱহাৰ কৰোঁ সেইবিলাক আচলতে যদিও আমি আনন্দৰ পৰিৱেশত কিছুমান ইউজ কৰোঁ, কিন্তু থলুৱা যিটো ধৰণে বনোৱা হয় তাৰে আচলতে নহয়, সেইটো আচলতে ৰাইজে জনাটো দৰকাৰ।
ধন্যবাদ জানাইছো আসলে গ্রাহক যথেষ্ট আইছে উন্নতে উল্লেখ কৰিব বিচাৰিছো যেটো পোহৰ উৎসৱ দীপাবলী আৰু দীপাবলীক লৈ আসলে নলবাৰী নিজ বাজনে দেখিবলৈ পোৱা যায় প্ৰতি বছৰে ব্যস্ততা সমান্তৰালভাৱে যদি এই বিলৈ কথা কবলৈ যায় এই বিলৈ যথেষ্ট ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে ইতিমধ্যে 15 20 গৰাকী কৰ্মচাৰী ইয়াতে বৰ্তমান সময়ছোৱাত ব্যস্ত হৈ পৰিছে উন্নহতে প্ৰতি বছৰে এই যে আতজবাজি কেন্দ্ৰত বা কাৰখানাত আসলে নতুন নতুন চমক দিছে এই বিলৈ উল্লেখ কৰিছো বিখালক দেখিবলৈ পোৱা গৈছে দীপাংকৰ উন্নতে ৰাছিয়া বা বিভিন্ন ধৰণৰ আসলে আতজবাজি এই বিলৈ দীপাবলীর যে অন্ধকার সন্ন আকাশ পোহর বলে এটা তেওঁলোকে এই সময় আতসবাজি তৈয়ার করা ব্যস্ত হয়ে পড়া পরিলক্ষিত হয়েছে আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ